নমস্কাৰ, আন্তৰিক স্বাগতম জনাইছোঁ আপোনালোক সকলোকে অসমীয়া শিক্ষামূলক ইউটিউব চেনেল স্মাৰ্ট ইনেশ্যনলৈ। চ' বহুতে আমাক ভিডিঅ'ত কমেণ্ট কৰি আছিল যে আগন্তুক ডিলেট এণ্ট্ৰেঞ্চ এক্সামৰ কাৰণে মেথমেটিক্স এণ্ড ৰিজনিঙৰ ভিডিঅ' লাগে। চ' সেই মৰ্মে আমি মেথমেটিক্স এণ্ড ৰিজনিঙৰ সম্পূৰ্ণ কোৰ্চ লৈ আহিছোঁ ফ্ৰীতে। মানে আমি ডিলেট এণ্ট্ৰেঞ্চত যিখিনি মেথছৰ টপিক কভাৰ কৰে, লগতে ৰিজনিঙৰ সকলোবিলাক টপিক আমি আপোনালোকক ফ্ৰীতে কভাৰ কৰিম পাৰ্ট ৱাইজ। মানে আপোনালোকৰ ভিডিঅ'ৰ জৰিয়তে সেইসমূহ লাভ কৰিব। চ' আজিৰ এইটো আমাৰ পাৰ্ট ৱান হয়। প্ৰতিদিনে আপোনালোকে এক্সামৰ দিনালৈকে ৰেগুলাৰলি মেথছ এণ্ড ৰিজনিঙৰ ভিডিঅ' পাব আজিৰ পৰা। চ' আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি ল'বলৈ নাপাহৰিব। লগতে ভিডিঅ'টো আৰম্ভ কৰাৰ আগমুহূৰ্তত আপোনালোকে যদি ডিলেট এণ্ট্ৰেঞ্চৰ কাৰণে গাইডবুক বিচাৰি আছে, তেনেহ'লে আমাৰ ভিডিঅ'টোৰ তলত এখন PDF গাইডবুকৰ লিংক দিয়া থাকিব, সেইখন আপোনালোকে ল'ব পাৰে, য'ত সম্পূৰ্ণ চিলেবাছ কভাৰ কৰা আছে। আটাইকেইটা ছাবজেক্টৰ 4000তকৈ অধিক কুৱেশ্যন এই ইবুকখনত পাব। চ' এই ইবুকখনে আপোনালোকক যথেষ্টখিনি সহায় কৰিব আগন্তুক এণ্ট্ৰেঞ্চ এক্সামৰ কাৰণে। চ' আপোনালোকে এই ইবুকখন ডাউনলোড কৰি ল'ব পাৰে মাত্ৰ 99 টকাত। চ' আপোনালোকে ভিডিঅ'টো চাবলৈ হ'লে ডেছক্ৰিপশ্যন বক্সত লিংক দিয়া আছে, সেই লিংকটোত ক্লিক কৰিব লাগিব। সেইটো আমাৰ দ্বিতীয় চেনেল হয়, যিটো চেনেলত আপোনালোকে মেথছৰ ভিডিঅ' পাব, কেৱল মেথছ আৰু ৰিজনিঙৰ। সকলো ধৰণৰ কম্পিটিটিভ এক্সামৰ কাৰণে মেথছ এণ্ড ৰিজনিঙৰ ভিডিঅ' সেইটো চেনেলত আপলোড কৰা হ'ব। যিহেতু এটা চেনেলতে সকলোবোৰ টপিক কভাৰ কৰাটো সম্ভৱ নহয়, সেইকাৰণে এই চেনেলটো খোলা হৈছে। এই চেনেলটোত আপোনালোকে কেৱল মেথছ এণ্ড ৰিজনিঙৰ ভিডিঅ' পাব। চ' এই চেনেলটোৰ জৰিয়তে আগন্তুক দিনত প্ৰতিদিনে আপোনালোকে মেথছ এণ্ড ৰিজনিঙৰ ভিডিঅ' পাব ডিলেট এণ্ট্ৰেঞ্চ এক্সামৰ কাৰণে। চ' চেনেলটো ভিজিট কৰি আপোনালোকে ভিডিঅ'টো চোৱাৰ লগতে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, আৰু প্ৰতিদিনে মেথছ এণ্ড ৰিজনিঙৰ ভিডিঅ'সমূহ আপোনালোকে পাই থাকিব বুলি আমি আপোনালোকক কথা দিছোঁ। ধন্যবাদ।